দীপেন বৰডাঙৰীয়া আৰু দিল্লীত যেহেতু তেখেত আছে মই তেখেতৰ পৰা সুধিম তিনি বছৰ অতিক্ৰম কৰিলে বা সম্পূৰ্ণ হ'ল যি তৃতীয় বড়ো চুক্তি আৰু এই গোটেই বিষয়টোক লৈ চুক্তি ৰূপায়ণক লৈ যথেষ্টখিনি আপোনালোকে আলোচনা কৰি আছে এতিয়াও আলোচনা কৰি আছে চুক্তি ৰূপায়ণৰ যিটো প্ৰক্ৰিয়া এপছো যিহেতু আপোনালোকে ইয়াত স্বাক্ষৰকাৰী আছিল আপোনালোক সন্তুষ্টনে হয় আজি আপুনি যি প্ৰশ্ন সুধিছে পোনপ্ৰথমে সন্তুষ্ট অসন্তুষ্টৰ কথা মই ক'বলৈ নাযাওঁ মূল বিষয়টো আছিল যে 2020-27 চনৰ যি বড়ো শান্তি চুক্তি হৈছিল কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰ আৰু লগতে NDB চাৰিটা ফৈদ নিখিল বড়ো ছাত্ৰ সন্থা UBPO মুঠ ছটাকে সংগঠন এইটো তিনি বছৰ অতিক্ৰম মানে হ'বলৈ গৈ আছে আৰু চাৰি বছৰত ভৰি দিব অহা 2024 জানুৱাৰীৰ 27 তাৰিখে সেইটো চাৰি বছৰ অতি মানে তিনি বছৰ অতিক্ৰম কৰিব তো মূল বিষয়টো আছিল যে 2024 আগে আগে কেন্দ্ৰীয় চৰকাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া আৰু সেই সময়ত অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু সেই সময়ত বিত্ত আৰু শিক্ষামন্ত্ৰী আজি মুখ্যমন্ত্ৰী সন্মানীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেওঁলোকে আমাক প্ৰতিশ্ৰুতি দিছিল কমিটমেণ্ট দিছিল যে 24ৰ আগে আগে বড়ো শান্তি চুক্তি সকলো দফা আখৰে আখৰে স্পীডি মেনাৰত ৰূপায়ণ কৰা হ'ব কিন্তু আজি চুক্তি চলি আছে ৰূপায়ণ কাম চলি আছে আমি বন্ধ হৈছে বুলি কোৱা নাই বা নাই হোৱা বুলি আমি কোৱা নাই মূল কথাটো হ'ল যে সময়ত যোনটো ৰূপায়ণ হ'ব লাগিছিল বা সময়ত যোনটো শেষ হৈ যাব লাগিছিল সেই কামটো কিছু নহয় কিছু লেহেমীয়া আৰু পলম হোৱা আমি দেখিবলৈ পাইছোঁ যেনেকৈ শোণিতপুৰ বিশ্বনাথক অন্তৰ্ভুক্তি যি গাঁও অন্তৰ্ভুক্ত আছিল বড়ো উদ্যোগিত অঞ্চল সেইটো 60টা পেকেজ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছিল যোৱা 26 জানুৱাৰীত সেইটো এতিয়া মাত্ৰ 41খন গাঁওহে তাত অন্তৰ্ভুক্ত কৰা হৈছে আৰু বহুখিনি গাঁও আছে আমি বিচৰা নাই যিবিলাক জটিল এৰিয়া যিবিলাক জটিলতা আছে য'ত ডিছপুট আছে সেইবিলাক আমি বিচৰা নাই য'ত সহজ আছে য'ত বড়ো উদ্যোগিত গাঁও বুলি আমি লিখা আছে সেইখিনি গাঁও অন্তৰ্ভুক্ত কৰা কাম আমাৰ যি প্ৰধান দাবী আছিল যে প্ৰধান আমাৰ মূল বিষয় আছিল আমি অসমৰ ভিতৰতে থাকিম অসমৰ বুকুত থাকি পেলাই BTR যি 6 চিডিউল 6ষ্ঠ অনুচ্ছেদ তাত বড়োৰ জাতিৰ সৰ্বাংগীন ভাষা কলা সংস্কৃতি শিক্ষা দীক্ষা আৰু লগতে আটাইতকৈ এই তিনিটা দশক যি সশস্ত্ৰ সংগ্ৰাম গণতান্ত্ৰিক সংগ্ৰাম হ'ল এই সংগ্ৰামৰ মূল কথাটোৱেই আছিল যে সাংবিধানিক ৰক্ষা কবচ আৰু লগতে আমাৰ যি ৰাজনৈতিক অধিকাৰ তো এই বৃহৎ অঞ্চলখন আমি উন্নয়নত ইয়াত যিখিনি জাতি জনগোষ্ঠী আছে বড়ো লগতে তেওঁলোকে যাতে একেলগে আগুৱাই যাব পাৰোঁ সকলোকে আমি বিগ ব্ৰাদাৰ হিচাপে লৈ যাব পাৰোঁ তাকে আমি কামনা কৰোঁ নিশ্চয়কৈ আৰু দেখা পোৱা গৈছে যিহেতু আপুনি ইতিমধ্যে কৈছে ৰূপায়ণৰ কাম কিছু আপোনালোকে হৈ আছে বুলি কৈছে যদিও সম্পূৰ্ণৰূপে সন্তুষ্ট নহয় 24ৰ লোকসভা নিৰ্বাচন যিহেতু আগত আছে এপছুক আমি দেখিছোঁ যিহেতু বৰ্তমান প্ৰমোদ বড়ো UPPLৰ তেখেত এপছুৰ পৰাই যোৱা আৰু তাত যিহেতু চৰকাৰখনো চলি আছে কাউন্সিলৰ চৰকাৰ চলি আছে গতিকে তেনেক্ষেত্ৰত এপছুৰ ৰ'ল 24ৰ ইলেকশ্যনত এবাৰ কি হ'ব নিৰ্বাচনত কি হ'ব নাই ৰাজনীতিক কথা কোৱাৰ আগতে মই আগৰ কথাটো লৈ আকৌ দুই লাইন কৈ ল'ব বিচাৰিছোঁ যে কাৰ্বি আংলং যি ST হিলৰ কথা আছিল সেইটো এতিয়ালৈকে 17টা বছৰত হাগ্ৰামা মহিলাৰী ডাঙৰীয়া আছিল তেওঁৰ নেতৃত্বত এইটো নহ'ল পুনৰ এইটো বিষয়টো অনা হ'ল চুক্তিত অনা হ'ল কিন্তু এই বিষয়টো এতিয়া পাৰ্লিয়ামেণ্টত পেণ্ডিং হৈ আছে Article 280 যোনটো এমেণ্ডমেণ্ট ডাইৰেক্ট ফাইনেন্সৰ কথা আছে য'ত মানে এণ্টি ডিফেকশ্যন ল' যে মানে এটা BTRখন এটা উচ্চ পৰ্যায়ত এটা মানে অট'নমি ফুল অট'নমি যি দিয়া কথা আছে যে উইদিন দ্য ষ্টেট অফ আসাম সেই বিষয়বিলাক এতিয়াও মানে হ'বলৈ বহুতো বাকী আছে তো আমি দাবী কৰিছোঁ যে কেন্দ্ৰীয় চৰকাৰে তুৰান্ত যি কমিটমেণ্ট দিছিল সেই কমিটমেণ্ট মতে কাম কৰিব লাগে আৰু যদি কমিটমেণ্ট মতে কাম নহয় ৰাইজৰ মতামত আমি সংগ্ৰহ কৰিম ৰাইজৰ অপিনিয়ন ল'ম আৰু ইয়াৰ কাৰণে আমি কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰক কৈছোঁ যে দায়িত্ব সহকাৰে আপোনালোকে পালন কৰক সময়ত ৰূপায়ণ কৰক অন্যথা আমি বিকল্প পন্থা ল'বলৈ আমাৰ বাধ্য হ'ব আমি চৰকাৰক আমি মানে হুমকি দিব বিচৰা নাই আমি সৌহাৰ্দ্যপূৰ্ণ এটা আলোচনাৰ মাজত বিষয়টো নিষ্পত্তি হ'ব লাগে সেইটোৱে আমি দাবী জনাইছোঁ বিকল্প পন্থাটো আপোনালোকে কৈছে কাৰণ নিৰ্বাচনলৈ বেছিদিন নাই আৰু বিভিন্ন ক্ষেত্ৰত হৈ আছে যে আমি যদি চাওঁ লোকসভা সমষ্টি দুটা সমষ্টিৰ কথা আহে কোকৰাঝাৰৰ কথা আহে দৰং ওদালগুৰিৰ কথা আহে গতিকে তেনেক্ষেত্ৰত আপোনালোকে দাবী কি থাকিব লোকসভা কেন্দ্ৰিক কিবা দাবী থাকিব নেকি আপোনালোকৰ নাই এই বিষয়টো যোনটো ৰাজনীতিক এতিয়া মানে যি সময় যোনটো 2024ৰ লোকসভা নিৰ্বাচন আহি আছে আৰু এই সময়ত নিখিল বড়ো ছাত্ৰ সন্থা যিটো জাতীয় সংগঠন যিহেতু আমি ছাত্ৰ সংগঠন অৰাজনৈতিক সংগঠন কিন্তু কথাটো হ'ল যে বিগত 3টা দশকত
যেতিয়াই বড়ো আন্দোলন হৈছিল, বড়ো জাতিৰ সংগ্ৰাম, জাতীয় সংগ্ৰাম হৈছিল, সেই সময়ত নিখিল বড়ো ছাত্ৰখণ্ডা ৰাজনৈতিক আৰু সাংবিধানিক অধিকাৰ আৰু এই যে বড়ো সমস্যা সমাধানৰ কাৰণে আমি সক্ৰিয় ভূমিকা ৰাজনৈতিকভাৱে আমি ল'ব লগা বাধ্য হৈছিল। আৰু আজি যিহেতু চুক্তি ৰূপায়ণৰ এটা বিষয় আছে, সেই বিষয়টোলৈ সমাধান যদি হ'ব লাগে ৰাজনৈতিকভাৱেই হ'ব। তো ইয়াৰ কাৰণে আমি আমি বিচাৰোঁ যে কোকৰাঝাৰ যোনটো লোকসভা সমষ্টি, সেই সমষ্টিটো যোৱাটো দহটা বছৰত অবড়ো বা ইয়াত হত্যাহিংসা বিভিন্ন পৰিৱেশ এটা সৃষ্টি কৰি পেলাই এটা বড়ো অনাবড়োৰ মাজত সংঘাত আনি পেলাই নৱ কুমাৰ শৰণীয়া ডাঙৰীয়াই যিধৰণে ইয়াত মানে জিকি অহা এটা মানে এটা পৰিকল্পনা তেওঁ কৰিলে, তো আগন্তুক দিনত বড়ো জাতীয় দল সংগঠন, বড়ো জনগণ ঐক্যভাৱে আৰু বড়োলেণ্ডত বিটিআৰত বসবাস কৰা 35 লক্ষ জনসংখ্যা একেলগে আমি বিগ ব্ৰাদাৰ হিচাপে সকলোকে আগুৱাই লৈ যাই পেলাই ৰাজনৈতিকভাৱে সকলোকে অধিকাৰ দিয়া, সকলোকে মানে উন্নয়ন কৰা, সেই দিশটো চাই পেলাই কোকৰাঝাৰ লোকসভা সমষ্টিত এইবাৰ নিখিল বড়ো ছাত্ৰখণ্ডাই আমি আহ্বান জনাইছোঁ, সকলোকে আমি মানে আহ্বান জনাইছোঁ যে ইয়াত বড়ো জনগোষ্ঠীৰ পৰা ভাল সুযোগ্য এজন ব্যক্তি যোনে নেকি সকলো জাতি জনগোষ্ঠী লগতে বড়ো জনগণৰ সৰ্বাংগীন উন্নয়নৰ কাৰণে কাম কৰিব। কাৰণ 543টা ভাৰতবৰ্ষৰ যি পাৰ্লিয়ামেণ্ট এম পি সমষ্টি তাত এটাই মাত্ৰ বড়োসকল জিকিব পাৰে আৰু স্বাধীনতা কালৰ পৰা জিকি আহিছে, সেইটো যোৱা দহটা বছৰত আমি হেৰাইছোঁ আৰু ইয়াৰ উপলব্ধি আমি কৰিছোঁ। তো ইয়াৰ কাৰণে বড়োসকলে জিকিব পৰা এটাই সমষ্টি আছে, কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰে এই ক্ষেত্ৰত বুজিব লাগিব, ৰাজনৈতিক দলবিলাকেই বুজিব লাগিব। আৰু বড়ো জাতীয় সংগ্ৰামৰ মাজত জন্ম লাভ কৰা তেনেকুৱা এটা দলৰ পৰা যোনে বিটিআৰ চুক্তি ৰূপায়ণ কৰিব, যোনে দায়িত্ব সহকাৰে কাম কৰিব, বিটিআৰৰ সৰ্বাংগীন উন্নয়নৰ কাৰণে কাম কৰিব, মই চিধাকৈ কৈছোঁ বিটিআৰ চুক্তি যোনে দায়িত্ব সহকাৰে কাম কৰিব তেনে এজন ব্যক্তি, তেনে এটা দলকহে আমি সমৰ্থন কৰিম আৰু ইয়াৰ কাৰণে আমি বিবেচনা কৰিম। আৰু সমান্তৰালভাৱে দৰং ওদালগুৰি সমষ্টি যোনটো থাকিব, শোণিতপুৰ যোনটো থাকিব, লখিমপুৰ আৰু কাজিৰঙা যোনটো নতুনকৈ আৰু গুৱাহাটী, সেই 5টা লোকসভা সমষ্টিত বড়োসকল তাত ফেক্টৰ হয়, ডিচাইডিং ফেক্টৰ হয়। আৰু এইটো আমি ইয়াত বাৰ্গেনিং কৰিহে আমি কাক সমৰ্থন কৰি কাক সমৰ্থন নকৰিম ইয়াৰ বিকল্প ব্যৱস্থা আমি ৰাখিম, সেই কথাটো আমি স্পষ্টকৈ কৈছোঁ। নিশ্চয়কৈ এয়া আছিলে দীপেন বৰডাঙৰী। আৰু ইতিমধ্যে তেখেতে কৈছে যে কেন্দ্ৰীয় চৰকাৰে চুক্তি ৰূপায়ণৰ যিটো বিষয় সেইটো 24ৰ আগতে ৰূপায়ণ কৰাৰ প্ৰতিশ্ৰুতি দিছিল, গোটেই বিষয়খিনি এতিয়াও আগবাঢ়িছে যদিও সম্পূৰ্ণৰূপে সমাধান হোৱা নাই, গতিকে তেওঁলোকে এই বিষয়টো বিচাৰিছে। আৰু আপোনাৰ নিশ্চয় ক'বলগীয়া কিবা আছে নেকি এই বিষয়টোত, বিশেষকৈ চৰকাৰৰ ফালৰ পৰা বা চৰকাৰৰ কিবা আপোনাৰ ক'বলগীয়া আছে? নাই, এই কথাটো মই স্পষ্টকৈ কৈছোঁ যে বিটিআৰ ছিক্স চিডিউল বিটিচি চুক্তি হৈছিল 2003ত, 93ত বিএছচি চুক্তি হৈছিল, 2020ত বিটিআৰ চুক্তি হৈছিল। তো এই বিটিআৰখন বড়োসকলে যি আশা আকাংক্ষা, যি এস্পিৰেশ্যন আছিলে সেইটো আগত নিবৰ কাৰণেহে এইটো গঠন কৰা হৈছে। সমান্তৰালভাৱে ইয়াত জাতি জনগোষ্ঠী আছে, সকলোকে উন্নয়ন, মাটি বাৰী সমস্যা, তেওঁলোকক মাটিৰ অধিকাৰ, ভূমি অধিকাৰ, আন আন অধিকাৰ দিব লাগিব, সেই কথাটো স্পষ্ট। কিন্তু আমি কৈছোঁ যে কোকৰাঝাৰ লোকসভা সমষ্টি হওক, দৰং ওদালগুৰি হওক, বিশেষকৈ কোকৰাঝাৰ লোকসভা সমষ্টি যোনটো এছটি হয়, আমাৰ মতে চলিবলৈ দিব লাগে, আমি বিচৰা মতে হ'ব লাগে। আৰু ইয়াত কাৰোবাৰ হস্তক্ষেপ, কোনোবা ৰাষ্ট্ৰীয় বা কোনোবা ৰাজ্যিক আঞ্চলিকে তাত যদি আক্ৰমণ কৰিব বিচাৰে এইটো আমি মানে ইয়াত বেয়া পাম। তেনেকুৱা অনুভৱ হৈছে নেকি? নাই, আমি দেখা পাই আছোঁ যে সেইটো লৈ বহুতৰে মত বিৰোধ, বহুতে মানে বিভিন্ন মতামত আগবঢ়াইছে, কেতিয়াবা মানে চিধা কৈছে, কেতিয়াবা আওপকীয়াকৈ ইনডাইৰেক্টলি কৈছে। তো কথাটো স্পষ্ট, নিখিল বড়ো ছাত্ৰখণ্ডাক কোনো আপোচ নকৰোঁ, আমি বিচাৰোঁ জাতীয় সংগ্ৰামৰ মাজতে আমি জীয়াই থাকিব বিচাৰোঁ আৰু আমি শান্তি আৰু উন্নয়ন বিচাৰোঁ। আৰু ইয়াৰ কাৰণে এই সময়ত কোকৰাঝাৰ লোকসভা সমষ্টি আমাৰ মতে চলিব লাগে, আমাৰ মতে হ'ব লাগে। আৰু ইয়াত আমি কিং মেকাৰ, আমি ইয়াত গাৰ্জেন হয়। আৰু ইয়াত যদি কোনে কাৰোবাৰ হস্তক্ষেপ কৰিব বিচাৰে, হস্তক্ষেপ যদি আনে, তেতিয়াহ'লে আমি ইয়াৰ কাৰণে প্ৰতিৰোধ কৰিবৰ কাৰণে আমি বাধ্য হ'ম। আমি সকলোকে আহ্বান জনাইছোঁ, আমি আন্তৰিকতাৰে বিনম্ৰতাৰে আহ্বান জনাইছোঁ, কোকৰাঝাৰ সমষ্টি লোকসভা সমষ্টি যাতে কোনেও ওপৰৰ পৰা হস্তক্ষেপ কৰিব নিবিচাৰে, আমাক যাতে দায়িত্ব সহকাৰে চলিবলৈ দিয়ে, আমাৰ মতে জনপ্ৰতিনিধি পঠাবলৈ। ৰাজনৈতিক দল শাসকীয় দলৰ প্ৰতি নে আপোনাৰ বিৰোধীৰ প্ৰতি? এইটো শাসকীয় বিৰোধী সকলৰ প্ৰতি আমাৰ এটাই আহ্বান, বিটিআৰ শান্তি চুক্তি ৰূপায়ণ হ'ব লাগে। কেন্দ্ৰীয় পাৰ্লিয়ামেণ্টত 543টা মানে এম পিৰ ভিতৰত কোকৰাঝাৰৰ পৰা বড়ো প্ৰতিনিধি আহিব লাগে, এছটি আমি এটাই জিকিব পাৰোঁ। আৰু এই ক্ষেত্ৰত যি ৰাষ্ট্ৰীয় দলে নহওক, যি আঞ্চলিক দলে নহওক, আমি ক'ব বিচাৰোঁ যে এইটো আমাৰ মতে চলিব দিয়ক, আমাৰ মতে আহিব দিয়ক,
হিটো আমি আশা করু বদলেন বাকি আশা করু বড় সকলে আশা করু ধন্যবাদ এ আসলে দিপেন বড় ডাঙরিয়া স্পষ্টভাবে কইছে যে কুকুরাজারৰ তেও চুক্তি রূপায়নের কথাখিনির উপরেও লোকসভা নির্বাচনের ক্ষেত্রে কইছে যে কুকুরাজার সমষ্টিত এবার তেওঁলোকে বড় জনগোষ্ঠীয় প্রতিনিধি বিচারিছে।